নমস্কাৰ, কেৰিয়াৰ ৰিজনেন্স ইউটিউব চেনেলত আপোনাক স্বাগতম জনাইছোঁ। মই আজি আপোনালোকৰ আগত এটা ভিডিঅ' লৈ আনিছোঁ, যোনটো ভিডিঅ'ত কভাৰ কৰিব মষ্ট ইম্পৰ্টেণ্ট জি কে আহিবলগীয়া চাব ইন্সপেক্টৰকে ধৰক, বা মষ্টলি ফ'কাছ কৰিলে অসম পুলিচ কনষ্টেবলৰ এক্সামত এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক দেখা পোৱা যায়, মানে ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট হয়। মই টপ যোনবিলাক কুৱেশ্যন আনিছোঁ এইবিলাক বস্তু আগৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনবিলাক, বা ধৰক এনেকুৱা কুৱেশ্যনবিলাক যোন ইম্পৰ্টেণ্ট হয়, যোনটো ৱৰ্ল্ড জিঅ'গ্ৰাফি কভাৰ কৰিব, বা ৱৰ্ল্ডৰ জি কে কভাৰ কৰিব, বা ইণ্ডিয়া জি কে কভাৰ কৰিব, যোনটো ফেক্ট বেচিক হয়, আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাকে আহি থাকে, প্ৰায় আহি থাকে। গতিকে ভিডিঅ' যদি ভাল পায় তেনেকৈ লাইক কৰিব, ছাবস্ক্ৰাইব কৰি ল'ব, আৰু চেনেলটো শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীৰ মাজত, যাতে তেওঁলোকো উপকৃত হয়। ঠিক আছে, মই বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমটো হৈছে দ্য টাৰ্ম গ্ৰীণ ৰিভলিউশ্যন ইউজ টু শ্ব' হায়াৰ প্ৰডাকশ্যন অফ, মানে গ্ৰীণ ৰিভলিউশ্যন মানে কি কোৱা হয়। প্ৰথমতে মই এইটো ক'বলৈ গ'লে গ্ৰীণ ৰিভলিউশ্যন বুলি যদি কওঁ, সেইটো কিহৰ ওপৰত বুজায়, ঘেঁহু আৰু ধানটো আপোনাৰ উৎপত্তিটো বেছি হয়, সেইটো কাৰণে আউটপুটটো মানে যোনটো আউটপুট ওলায় সেইটো বেছি হয় পাৰ হেক্টৰৰ ওপৰত। ঠিক আছে, ঠিক তেনেদৰে এই ৰিভলিউশ্যনবিলাক যোনটো কনষ্টেবলৰ কাৰণে কৈ আছোঁ, ৰিভলিউশ্যনবিলাক ইম্পৰ্টেণ্ট হয়। যেনেকৈ গ্ৰীণ ৰিভলিউশ্যন মানে কি হয় অলৰেডি গম পালে, এগ্ৰিকালচাৰৰ ওপৰত হয়। ঠিক তেনেদৰে হোৱাইট ৰিভলিউশ্যন বুলি ক'লে কি হয়, গাখীৰ হয় ন, গাখীৰৰ প্ৰডাকশ্যনটো বেছি হয়। আৰু কি হয়, ব্লেক ৰিভলিউশ্যন বুলি ক'লে কি হয়, ব্লেকটো হয় অইলৰ, খাৰুৱা তেল, খাৰুৱা তেল মানে যোনটো আপোনাৰ পেট্ৰল ডিজেল, যোনটো খাৰুৱা তেল হয় সেইটো তেলৰ প্ৰডাকশ্যনটো বেছি হয়। ব্ৰাউন ৰিভলিউশ্যন বুলি ক'লে কি হয়, লেডাৰৰ হয়। ঠিক আছে, ছিলভাৰ ৰিভলিউশ্যন বুলি ক'লে কি হয়, কি হয় ক'ব পাৰি, মানে এগ প্ৰডাকশ্যনটো হয় চাগে, হয় হয়। তাৰপিছত আপোনাৰ তাৰপিছত আৰু থাকে গ'ল্ডেন ৰিভলিউশ্যন বুলি ক'লে কি হয়, ঠিক আছে, য়েল' ৰিভলিউশ্যন বুলি ক'লে কি হয়, অইল প্ৰডাক্টটো হয়, অইল প্ৰডাক্ট চৰি মানে যোনটো আপোনাৰ সৰিয়হ খেতি যোনটো তেল বনায় সেইটো য়েল' প্ৰডাকশ্যনত হয়। ঠিক তেনেদৰে এই প্ৰডাকশ্যনবিলাক যোনটো ৰিভলিউশ্যনৰ প্ৰডাকশ্যনবিলাক কোনটো গ্ৰ'থ হয়, ৰিভলিউশ্যন কোনবিলাক হয়, সেইটো বহুত ইম্পৰ্টেণ্ট, সেইবিলাক আপোনালোকে চাই যাব। ঠিক আছে, তাৰপিছত হুইচ ইজ দ্য বিগেষ্ট ট্ৰাইব ইন ইণ্ডিয়া, ছেকেণ্ডটো কৈছে বিগেষ্ট ট্ৰাইব ইন ইণ্ডিয়া, ইণ্ডিয়াৰ ৱৰ্ল্ডৰ যোনটো সকলোতকৈ ওখ, ডাঙৰ, বহল, সেইবিলাক টপিক বা সেইবিলাক পইণ্টবিলাক আপোনালোকে চাই যাব। যেনে ইণ্ডিয়াৰ হায়েষ্ট মাউণ্টেইনটো কি হয়, ৱৰ্ল্ডৰ হায়েষ্ট মাউণ্টেইনটো কি হয়, ৱৰ্ল্ডৰ হায়েষ্ট পিকটো কি হয়, ৱৰ্ল্ডৰ লাৰ্জেষ্ট ৰিভাৰ কি হয়, ৱৰ্ল্ডৰ লাৰ্জেষ্ট ডেজাৰ্ট মৰুভূমি কি হয়, সেই তেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক বহুত ইম্পৰ্টেণ্ট হয়। ঠিকদৰে বিগেষ্ট ট্ৰাইব, আমাৰ ইণ্ডিয়াৰ বিগেষ্ট জনজাতিটো কি হয়, সেইটো হৈছে গোণ্ড জনজাতি। ঠিক আছে, আৰু এইটো কৈছে দ্য মাউণ্টেইন হুইচ ছেপাৰেট এছিয়া এণ্ড ইউৰোপ, এছিয়া আৰু ইউৰোপৰ মাজত ছেপাৰেট কৰা মাউণ্টেইনটোৰ নাম কি, এইটো ৱৰ্ল্ড জিঅ'গ্ৰাফি হয়। এনেকুৱা কুৱেশ্যনবিলাক আপোনাক এনেকুৱা চাই গ'লে মনত ৰৈ যাব। ঠিক আছে, এইটো হৈছে উৰেল মাউণ্টেইন, উৰেল মাউণ্টেইনটো হৈছে এছিয়া আৰু ইউৰোপক ছেপাৰেট কৰা মাউণ্টেইনটো হয়। হুইচ ইজ দ্য হায়েষ্ট পিক অফ ছাউথ ইণ্ডিয়া, সুধিব পাৰে ছাউথ ইণ্ডিয়াৰ সকলোতকৈ ওখ শৃংগটোৰ নাম কি হয়, সেইটো হৈছে আন্নামুদি। নাছিক ইজ দ্য লোকেটেড বেংক অফ হুইচ ৰিভাৰ, সেইটো হৈছে গোদাবৰী। ইয়াৰ পৰা আপোনালোক চাবলৈ গ'লে কেনেকুৱা ধৰণৰ কুৱেশ্যন হ'ব পাৰে, ইম্পৰ্টেণ্ট ৰিভাৰ, ইণ্ডিয়াৰ ইম্পৰ্টেণ্ট ৰিভাৰৰ কাষত থকা চিটিবিলাকৰ নাম, যেনেকৈ বানাৰাছখন কোনখন নদীৰ পাৰত, গংগা নদীৰ পাৰত, পাটনাখন কোনখন নদীৰ পাৰত, গংগা নদীৰ পাৰত, আগ্ৰাখন কোনখন নদীৰ পাৰত, যমুনা নদীৰ পাৰত, ছুৰটখন কোনখন নদীৰ পাৰত, তাপ্তি নদীৰ পাৰত। ঠিক তেনেদৰে এই ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট চিটিবিলাকৰ ইম্পৰ্টেণ্ট হয়, যোনবিলাক মানে ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট ৰিভাৰবিলাকৰ কাষত থকা চিটিবিলাক বহুত ইম্পৰ্টেণ্ট হয়, সেইবিলাক টপিকটো আপোনালোকে চাই যাব। ঠিক আছে, দ্য হুইচ ৰিভাৰ ইজ দ্য ডকিয়াৰ্ড অফ লোথাল ইজ কানেক্টেড থ্ৰু দ্য, সেইকাৰণে এইটো ইমান ইম্পৰ্টেণ্ট নহয়। লোথাল মানে কি হয়, এইটো ইম্পৰ্টেণ্ট হয়, লোথালটো কি হৈছিলে, লোথালটো হয় আপোনাৰ হিন্দু সভ্যতা ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ এটা পৰ্ট হয়, বন্দৰগাহ হয়, যোনটো পৰ্টৰ পৰা আপোনালোকে তেওঁলোকৰ সেই সভ্যতা মানুহবিলাকে কি কৰিছিলে, ট্ৰেড কৰিছিলে বাকীবিলাক সভ্যতাৰ লগত, যেনে মেচপটিয়ান সভ্যতাৰ লগত কৰিছিলে, চীন সভ্যতাৰ লগত কৰিছিলে, তেওঁলোকে কি কৰিছিলে, সেইফালৰ লগত ট্ৰেড কৰিছিলে। আৰু এই লোথাল পৰ্টতে জাহাজবিলাক মেৰামতি কৰিছিলে, জাহাজবিলাক বনাইছিলে, সেইটো এটা ইম্পৰ্টেণ্ট পৰ্ট হয়, সেইটো গুজৰাটত আছে লোথালটো। ঠিক আছে, তাৰপিছত মই ইম্পৰ্টেণ্টবিলাকে কৈছোঁ যিহেতু বহুত কুৱেশ্যন আছে, সেইটো কাৰণে আহি যিহেতু পৰীক্ষাটো ওচৰত পৰা আছে, সেইটো কাৰণে ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কৈ গৈছোঁ। মই এইটো শ্লাইডটো লাহে লাহে দি দিছোঁ, আৰু টেলিগ্ৰামত যদি পাৰোঁ মই স্ক্ৰীনশ্বট মাৰি এইবিলাক দি দিম, আপোনালোকে এইবিলাক কুৱেশ্যন চাব। ঠিক আছে, হুইচ নন এজ এ এক্সটেনচিভ ট্ৰপিকেল ৰেইন ফৰেষ্ট, ট্ৰপিকেল ৰেইন ফৰেষ্ট বুলি ক'লে কংগো বেচিনটোক এক্সটেনচিভ ট্ৰপিকেল ৰেইন ফৰেষ্ট বুলি কয়। লিডিং প্ৰডাকশ্যন অফ ছালফাৰ, এই লিডিং প্ৰডাকশ্যনবিলাক কাৰেণ্ট এফেয়াৰ্ছৰ লগত ৰিলেটেড চায়,
মানে এতিয়া নিউজত কিবা আহি আছে নেকি, যেনেকে আমাৰ ইণ্ডিয়া ইণ্ডিয়া লিডিং প্ৰডাকশ্যন কি হয়, সেইটো হৈছে মিল্ক প্ৰডাকশ্যন, মিল্কত ইণ্ডিয়াটো লাৰ্জেষ্ট প্ৰডাকশ্যন হয় ন, ঠিক তেনেদৰে ৰাইচটো কাৰ হয়, চাইনা হয়, ঠিক তেনেদৰে এতিয়া কাৰেণ্ট এফেয়াৰ্ছৰ লগত কিবা লিডিং প্ৰডাকশ্যন আহি আছে নেকি সেইটো আপোনালোকে চাই যাব। এতিয়া লিডিং প্ৰডাকশ্যন অফ ছালফাৰ ইউ এছ এ হয়, আগতে বেলেগ আছিলে এতিয়া ইউ এছ এ আমেৰিকা হ'ল, সেইটো কাৰণে ছালফাৰৰ লিডিং প্ৰডাকশ্যনটো কি হয় ইউ এছ এ হয়, আমেৰিকাখন হয়। হুইচ প্লেনেট হেভ 13 মুন, নেপচুন, সেই ইউনিভাৰ্ছৰ ওপৰত সৌৰজগতৰ ওপৰত ইম্পৰ্টেণ্ট কুৱেশ্যন সুধি থকা দেখা যায়। যেনেকৈ ধৰক আপোনালোকে সকলোতকৈ আগত এতিয়া ৰিচেণ্টলি এনেকুৱা কুৱেশ্যন সুধিব পাৰে যে সকলোতকৈ বেছি উপগ্ৰহ থকা গ্ৰহটোৰ নাম কি, সেইটো হৈছে কি ক'ব পাৰে মানে সেইটো হৈছে ছেটাৰ্ণ, মানে শনি গ্ৰহটো ছেটাৰ্ণ। আগতে আছিলে কোন আছিলে, আগতে আছিলে জুপিটাৰ মানে বৃহস্পতি আছিলে, কিন্তু এতিয়া ছেটাৰ্ণ হৈ গ'ল, সেইটো কাৰণে এইটো ইম্পৰ্টেণ্ট হয়। আৰু টাইটানটো কোনটো, টাইটান উপগ্ৰহটো কোনটো গ্ৰহৰ হয়, সেইটো ছেটাৰ্ণ হয়। সকলোতকৈ ডাঙৰ গ্ৰহটোৰ নাম কি হয়, ঠিক আছে, ঠিক তেনেদৰে কুৱেশ্যনবিলাক সেই ইউনিভাৰ্ছৰ পৰা ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক এতিয়া চাই যাব আপোনালোকে, ঠিক আছে। তাৰপিছত এইটো নালাগে, ৱৰ্ল্ডৰ ইমান ইম্পৰ্টেণ্ট নহয় নাছে। বিন্ধ্যাচল সাতপুৰা ৰেঞ্জত নৰ্মদা হয়, মানে এইটো মই কৈ যাওঁ আপোনাৰ, যেতিয়া আমি ইণ্ডিয়া মেপখন পটককৈ আঁকি লৈছোঁ মই, ছাপ'জ এখন ইণ্ডিয়া মেপ হ'ল, ধৰক এখন ইণ্ডিয়া মেপ হ'ল, ইণ্ডিয়া মেপত আপোনাৰ কি হয় পাহাৰবিলাক ক'ত ক'ত আছে, মই পাহাৰটোৰ ওপৰত কৈ যাইছোঁ। পাহাৰটো হৈছে এইটো হৈছে হিমালয়, ঠিক আছে, এইফালে হৈছে আপোনাৰ কি আৰাৱলী, নীলগিৰি, সাতপুৰা, প্ৰথমতে বিন্ধে আছে চৰি, তাৰপিছত সাতপুৰা আছে হ'ল, এইফালে আমাৰ গাৰো খাচী জয়ন্তীয়া তিনিটা পাহাৰ আছে, ঠিক আছে। হিমালয়বিলাকো ভাগ কৰিছে হয়নে, এনেকৈ ভাগ কৰিছে তিনিটা, হিমা অ' আপাৰ হিমালয়া, মিডল হিমালয়া, লোৱাৰ হিমালয়া, মানে আপাৰ হিমালয়াটোকে হিমাদ্ৰি, হিমাচল, শিৱালী। সোধে কুৱেশ্যনটো হিমালয়ৰ সকলোতকৈ তলৰ লোৱাৰ পাৰ্টটোক কি বুলি কোৱা হয়, সেইটো হয় শিৱালী, ঠিক আছে। তেনেদৰে এইফালে আৰাৱলীটো আছে, আৰাৱলী সকলোতকৈ ওখ শৃংখটোৰ নাম কি হয় ক'ব পাৰি মানে মাউণ্ট আবু। আৰু তেনেকৈ ইয়াত ছাউথ ইণ্ডিয়াৰ কি হয় আন্নাইমুদি, অলৰেডি পঢ়ি গৈছোঁ, নীলগিৰি ন, এইফালে আছে সতপুৰা, বিন্ধয়া আৰু সতপুৰা ৰেঞ্জ হয়নে, বিন্ধয়া সতপুৰা, এইখিনিতে অমৰকণ্টক বুলি জেগা এটা আছে, সেই অমৰকণ্টৰ পৰা তিনিখন নদী ওলাই গৈছে, ঠিক আছে। এখন নদীৰ নাম কি হৈছে নৰ্মদা, মনত পৰিলে, সেই নৰ্মদা হৈছে, নৰ্মদাৰ ওপৰত আৰু কি কুৱেশ্যন আহিব পাৰে, ইণ্ডিয়াৰ ৱেষ্ট ফ্ল'য়িং ৰিভাৰ কি হয়, ৱেষ্টলে ফ্ল' কৰা ৰিভাৰ কি হয় সকলোতকৈ ডাঙৰ, দুখনে আছে, এখন আছে নৰ্মদা, এখন তাপ্তি, আৰু আছে সোণ বুলি এখন আছে, সোণখন হৈছে যোনখন মৰুভূমিত গৈ বিলীন হৈ গৈছে। কুৱেশ্যন সোধে কোনখন ৰিভাৰ অৰিজিনেট আছে, অৰিজিনেট ক'ব হৈছে মাউণ্ট আবুৰ পৰা ষ্টাৰ্ট হৈছে, আৰাৱলীৰ পৰা ষ্টাৰ্ট হৈছে পাৰ্বতৰ পৰা, আৰু গৈ পেলাই আপোনাৰ থৰ মৰুভূমিখনত বিলীন হৈ গৈছে সেইখন, ঠিক আছে। আৰু নৰ্মদা আৰু তাপ্তি দুখন ৱেষ্ট ফ্ল'য়িং ৰিভাৰ হয়, নৰ্মদাখন সকলোতকৈ দীঘল ৱেষ্ট ফ্ল'য়িং ৰিভাৰ হয়, সেইটো কাৰণে দুখন সমান পেৰেলেলি বৈ গৈছে কাৰণে চিষ্টাৰ ৰিভাৰ বুলি কয়, ভগ্নী ৰিভাৰ বুলি কয়। এইখিনিলৈকে মনত পৰি গ'ল আপোনালোকৰ, ৰিভিজন এটা কৰি দিলোঁ পৰ্বতৰ ওপৰতো, সেইবিলাক ইম্পৰ্টেণ্ট হয়, তেনেকৈ মেপখন আঁকি আপোনালোকে পইণ্ট পইণ্ট কৈ যাব পৰীক্ষাৰ ওচৰত, সেইবিলাক চাই গ'লে মনত পৰি যাব। এতিয়া নৰ্মদাৰ পৰা এইকেইটা কুৱেশ্যন আহিব পাৰে, হ'ল হৈ গ'ল। আৰু আমি এতিয়া নেক্সট কুৱেশ্যনটোলৈ যাওঁ, এইটো ইমান ইম্পৰ্টেণ্ট নহয়, ছুইজ কেনেলো কি হয়, হু ৱাজ দ্য ফাৰ্ষ্ট মেজৰটো, এইটো ইম্পৰ্টেণ্ট নহয়, হুইজ ফৰেন, এইটো ইম্পৰ্টেণ্ট হয়, হুইজ ফৰেন কাণ্ট্ৰিজ ক্লজ টু আনন্দামান আইচলেণ্ড, আমি ইণ্ডিয়া বুলি কৈ দিওঁ কাৰণ ইণ্ডিয়া পিছত আমি এনেকৈ ইণ্ডিয়া মেপখন আঁকিলে, সেইখিনি আনন্দামান নকওঁ জানো, আনন্দমানৰ ওচৰত কি আছে, আনন্দমানৰ ওচৰত আছে ম্যানমাৰ কাণ্ট্ৰিখনে ওচৰত আছে, হুইজ ফৰেন কাণ্ট্ৰিজ ক্লজেষ্ট টু আনন্দমান আইচলেণ্ড, শ্ৰীলংকাখন নাই কিন্তু কি আছে, ম্যানমাৰখন আছে, ঠিক আছে। ৱৰ্ল্ড অনলি ফ্ল'টিং নেশ্যনেল পাৰ্ক ইজ লোকেটেড, সেইটো ক'ত আছে, ৱৰ্ল্ড অনলি ফ্ল'টিং নেশ্যনেল পাৰ্কখন লোকেট কৰে মণিপুৰত, মণিপুৰৰ পৰা আমি চাবলৈ গ'লে কি খাব পাওঁ, মণিপুৰত নেশ্যনেল পাৰ্কখন আছে, নামটো কি ক'ব পাৰিবনে, কেবুল লামজো নেশ্যনেল পাৰ্ক লিখি ল'ব, কেবুল লামজো নেশ্যনেল পাৰ্ক হয়, ঠিক আছে। কিন্তু ইয়াত কৈছে কি ফ্ল'টিং অন পাৰ্ক, কোনটো এটা হ্ৰদৰ ওপৰত ফ্ল'টিং কৰি আছে, এটা লেকৰ ওপৰত ফ্ল'টিং কৰি আছে, হ্ৰদটোৰ নাম কি, সেইটো হৈছে লোকটাক,
কি হয় লোকটাক লোকটাক কোনখন স্টেটত পৰে বুলি কলে মণিপুৰত পৰে ঠিক আছে আমি অলৰেডি আমি যেতিয়া ষ্টেট গিখন কভাৰ কৰিছিলোঁ ইণ্ডিয়া আমি ভিডিঅ' আপোনালোকে যদি ভিডিঅ'কেইটা চোৱা নাই চাই যাব কাৰণ নৰ্থ ইষ্টৰ ষ্টেটবিলাকৰ ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ডিছকাছ কৰি গৈছোঁ অলৰেডি ন তাৰপিছত ঠিক আছে হুইচ ইজ দ্য লিডিং ষ্টেট অফ প্ৰডাকশ্যন অফ কটন ইন ইণ্ডিয়া ষ্টেট এইটো সোধে আমাৰ ষ্টেটবিলাকৰ লিডিং প্ৰডাকশ্যনবিলাক কেতিয়াবা কুৱেশ্যন সোধে যেনে মহাৰাষ্ট্ৰ এণ্ড গুজৰাট কি হয় লিডিং ষ্টেট অফ প্ৰডাকশ্যন অফ কটন কটনৰ লিডিং প্ৰডাকশ্যন কি হয় মহাৰাষ্ট্ৰ এণ্ড গুজৰাট মিল্কৰ কাৰণে কি হয় উত্তৰ প্ৰদেশ ঠিক তেনেদৰে চাহৰ কাৰণে কি হয় অসম কফিৰ কাৰণে কি হয় ক'ব পাৰিবনে কফিৰ কাৰণে এইটো কেৰেলা এতিয়া ঠিক আছে অ চৰি কফিৰ কাৰণে তামিলনাডু হয় কেৰেলা নহয় ইন ইণ্ডিয়া দ্য ষ্টেট অফ হায়েষ্ট ডেন্সিটি অফ পপুলেশ্যন ওৱান কিলোমিটাৰ স্কোৱাৰ ইজ ৱেষ্ট বেংগল আগতে বিহাৰ আছিলে কিন্তু হায়েষ্ট ডেন্সিটি হ'লে বিহাৰে হয় ৱেষ্ট বেংগলটো নহয় এইটো আপোনাৰ এইটো ভুল হৈছে বিহাৰ বুলিয়ে দিব এতিয়াও বিহাৰে হয় কাৰণ পিছত এতিয়ালৈকে ডিক্লেয়াৰ হোৱা নাই বিহাৰে হয় হায়েষ্ট ডেন্সিটি পপুলেশ্যনটো ঠিক আছে শিৱসমুদ্ৰম ফলছ ইজ চিটুৱেটেড অন বেংক অফ হুইচ ৰিভাৰ শিৱ মানে ৱাটাৰফলৰ ওপৰত কথা হৈছে শিৱসমুদ্ৰম ৱাটাৰফলটো চিটুৱেট কোনখন ৰিভাৰত আছে সেইটো হৈছে কাবেৰী কাবেৰী কোনখন নদীবোৰ এতিয়া ৰিভাৰবিলাক যদি আমি পঢ়োঁ ৰিভাৰখন আপুনি চাওকচোন এইখন আপুনি জনাব মই অসমৰ এই ইণ্ডিয়া মেপ এইখিনি অসম ৰ'ব ৰিভাৰৰ ওপৰত ডিছকাছ কৰি গ'লে মেপখন অকণ ভুল হৈছে ভুল একজেক্টলি নহয় এইটো তেনেকুৱা কাৰণে ঠিক আছে ধৰি লওক এনেকৈ মেপখন আঁকিলোঁ মই আৰু অঁকাৰ পিছত কি হ'ল আমি এতিয়া ৰিভাৰবিলাক চাম ৰিভাৰবিলাক চাবলৈ কি হয় গংগাখন শুনি পালে আছে উত্তৰ প্ৰদেশ কিন্তু উত্তৰ প্ৰদেশ আছে অঁ চৰি চৰি উত্তৰাখণ্ড আছে উত্তৰাখণ্ডৰ দেৱ প্ৰয়াগৰ পৰা এখন ৰিভাৰ ওলাইছে ন হয়নে সেই সেইখনৰ নাম হৈছে গংগা গংগা এনেকৈ বৈ গৈ আপোনাৰ ৱেষ্ট বেংগললৈ গৈছে ঠিক আছে চৰি এনেকৈ অলপ নহ'ব এইখিনিত হ'ব এনেকৈ গৈ ৱেষ্ট বেংগললৈ গৈছে ব্ৰহ্মপুত্ৰখন এই ওপৰৰ পৰা ওলাইছে ওলাই পেলাই চেংবোৰ নাম লৈ পেলাই ইয়াত অৰুণাচলত সোমাই অসমত সোমাই এনেকৈ গৈ পেলাই ৱেষ্ট বেংগলত লগ পাইছে আৰু আহিব আপোনাৰ আৰু কি ৰিভাৰ আহিব এতিয়া আমি ৰিভাৰখনৰ কথা কৈছোঁ কাবেৰী কাবেৰীখন তলত আছে ন সকলোতকৈ তলত আছে কাবেৰী ৰিভাৰখন ঠিক সেই কাবেৰী ৰিভাৰতে শিৱসমুদ্ৰম ফলটো আছে এতিয়া মেইন মেইন ৰিভাৰ গোদাবৰী মহানদী মহানদীৰ ওপৰত কি আছে মহানদী এইফালে মহানদীখন গৈছে উৰিষ্যাৰ পৰা হৈছে ন উৰিষ্যাত গৈ পেলাই বুলি গৈছে মহানদীৰ ওপৰতে হীৰাকুণ হীৰাকুণ ডেমটো আছে ঠিক আছে কুৱেশ্যন সোধে হীৰাকুণ ডেমটো কোনখন নদীৰ পাৰত আছে তেনেকৈ গোদাৱৰীখন কি হয় দক্ষিণ গংগা বুলি কয় ঠিক তেনেদৰে সেই ৰিভাৰ ওপৰত বেছিক বেছিক কুৱেশ্যনবিলাক আপোনালোকে চাই যাব যেনেকৈ ব্ৰহ্মপুত্ৰখনক বাংলাদেশত কি নাম লয় যমুনা নাম লয় পদ্মাখন কোনখন নাম লয় গংগাৰ নাম লয় গংগা ক'ৰ পৰা অৰিজিনেল হৈছে উত্তৰাখণ্ডৰ পৰা হৈছে দেৱপ্ৰয়াগৰ পৰা হৈছে ভাল ভাগীৰথী আৰু অলকানন্দা দুখন ৰিভাৰ লগ লাগি দেৱপ্ৰয়াগৰ পৰা গংগাখন অৰিজিনেট হৈছে তেনেকৈ ঠিক আছে পাঁচখন ৰিভাৰ এফালে গৈছে হয় নহয় হিন্দু ৰিভাৰখন ইণ্ডাছ ৰিভাৰখন ছেটলুজ ব্যাস হয়নে সেই তেনেকুৱা ৰিভাৰৰ পইণ্ট পইণ্ট কুৱেশ্যনবিলাক আপোনালোকে মনত ৰাখিব মই এতিয়া অলৰেডি এটা কৈছিলোঁ লুনি ৰিভাৰখন যোনখন অৰিজিনেল আছে কিন্তু শেষটো কি হৈছে শেষ নাই সেইটো হৈছে লুনি ৰিভাৰ আৰু নৰ্মদা তাপ্তি কথা ক'লোৱেই গ'লোঁ ঠিক তেনেদৰে সেই কুৱেশ্যনবিলাক আপোনালোকে চাই যাব হুইচ ইজ দ্য লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন দ্য ৱৰ্ল্ড ৱৰ্ল্ডৰ ডাঙৰ মই কৈ গৈছোঁ নহয় ৱৰ্ল্ডৰ ডাঙৰ সকলোতকৈ ডাঙৰ বহল দীঘল সেই তেনেকুৱা ধৰণৰ কুৱেশ্যন ৱৰ্ল্ডৰ হওক বা ইণ্ডিয়াৰ হওক সেইটো চাই যাব লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক কি হৈছে লেক চুপ্ৰিয়ৰটো হৈছে ফ্ৰেছ ৱাটাৰ লেকৰ হয় বেইকালটো কিয় সকলোতকৈ ডাঙৰ লেক বুলি ক'লে দহ লাখ দি দহটো হ'লে বেইকাল বুলি কয় ঠিক আছে লেক চুপ্ৰিয়ৰটো হৈছে ফ্ৰেছ ৱাটাৰ লেক হুইচ ইন দ্য ষ্টেট হেজ দ্য মষ্ট অফ দ্য শ্বেডুল ট্ৰাইব পপুলেশ্যন শ্বেডুল ট্ৰাইব পপুলেশ্যনত থকা সকলোতকৈ ডাঙৰ ইণ্ডিয়াৰ ষ্টেটখন নাম কি হৈছে মধ্যপ্ৰদেশ ঠিক আছে আজি ভিডিঅ'টো বেছি দেৰি নকৰোঁ বেছি ভিডিঅ' চ'ত বেছি দীঘল হ'লেও ভিডিঅ'টো আপোনালোকক ব'ৰ পাব সেইটো কাৰণে যিমান পাৰোঁ মই শ্বৰ্ট শ্বৰ্টকৈ বনাই গৈছোঁ যদি ভাল পায় আপোনালোকে লাইক কৰিব তেতিয়া মোৰ মটিভেশ্যন হয় মই আৰু ভিডিঅ' বনাই গৈ থাকিম এনেকুৱা ধৰণৰ আৰু বহুত কুৱেশ্যন আছে ইণ্ডিয়ান জিঅ'গ্ৰাফিৰ পৰাই হওক বা ৱৰ্ল্ডৰ পৰা মই সেইবিলাক আপোনালোক ডিছকাছ কৰি গৈ থাকিম ঠিক আছে থেংক ইউ